নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলত তোমালোকক স্বাগতম জনাইছোঁ আৰু আজি মই এইচএছ ফাৰ্ষ্ট ইয়েৰৰ ইংৰাজী পাঠ্যপুথিৰ প্ৰথম পাঠ দ্য পোৰ্ট্ৰেইট অফ এ লেডি তোমালোকক বুজাবলৈ লৈছোঁ গতিকে ভিডিঅ'টো তোমালোকে আৰম্ভণিৰ পৰা শেষলৈকে কোনো স্কিপ নকৰাকৈ চাই যাবা দ্য পোৰ্ট্ৰেইট অফ এ লেডি এগৰাকী মহিলাৰ এখন প্ৰতিছবি এই পাঠটি লিখিছে খুশৱন্ত সিং নামৰ এজন ভাৰতীয় লেখক My grandmother, like everybody's grandmother, was an old woman. মোৰ আইতা সকলোৰে আইতাকৰ নিচিনাকৈ এগৰাকী বৃদ্ধা মহিলা She had been old and wrinkled for the 20 years that I had known her. আৰু মই তেওঁক জানি অহা যোৱা 20 বছৰে সেই একে বয়সতে আছে বা একে চেহেৰাতে আছে অৰ্থাৎ এটো বুজাইছে যে যেতিয়া মানুহ বৃদ্ধ হয় বা যেতিয়া মানুহৰ বয়স হয় তেতিয়া তেওঁলোকৰ এটা স্তৰত সেই বয়স ৰৈ যায় বয়স ৰৈ নাযায় একচুয়ালি বয়স বাঢ়ি যায় কিন্তু তেওঁলোকৰ সেই চেহেৰা মুখমণ্ডল বা অবয়বত তেওঁলোকৰ সেই বয়সৰ ছাপ আৰু দেখিবলৈ পোৱা নাযায় People say that she had once been young and pretty and had even had a husband মানুহে কৈছিল যে একসময়ত তেওঁ গাভৰু আছিল আৰু ধুনিয়া আছিল আৰু আনকি তেওঁৰ এজন গিৰিয়েক আছিল But that was hard to believe. কিন্তু এই কথাটো বিশ্বাস কৰিবলৈ টান My grandfather's portrait hung above the mantelpiece in the drawing room. আৰু মোৰ ককা দেউতাৰ প্ৰতিছবিখন বা ককা দেউতাৰ ফটোখন আমাৰ যি ড্ৰয়িং ৰুম আছিল অৰ্থাৎ খুশৱন্ত সিঙৰ ঘৰৰ ড্ৰয়িং ৰুমৰ মেণ্টেল পিছৰ ওপৰত ওলমাই ৰখা হৈছিল মেণ্টেল পিছ মানে এখন সৰু স্লেব বা এখন সৰু জেনাৰেলি যত ফটোবিলাক ওলমাই ৰাখে বা ফটো তুলি ৰাখে তেনেকুৱা এখন স্লেব বা প্লেটফৰ্ম হ'ব পাৰে যত তেওঁ ফটোখন আছিল He wore a big turban and loose fitting clothes তেওঁ এটা ডাঙৰ পাগুৰি পিন্ধিছিল আৰু তেওঁ পিন্ধা কাপোৰবিলাক সাধাৰণতে আহল বহল আছিল বা ঢিলা আছিল মানে ককালত ঢিলা বা গাৰ ঢিলা কথা কোৱা নাই কিন্তু তেওঁ কাপোৰবিলাক লুজ ফিটিং আছিল His long white beard covered the best part of his chest and looked at least 100 years old. আৰু তেওঁৰ বগা দীঘল দাড়ি কোছাই তেওঁ বুকুৰ ভালে খিনি অংশ ঢাকি ৰাখিছিল আৰু তেওঁক দেখিলে এজন 100 বছৰীয়া বৃদ্ধাৰ নিচিনা লাগিছিল He did not look the sort of person who would have a wife or children. আৰু তেওঁক দেখিলে এনেকুৱা এজন ব্যক্তি লিখা নালাগে যাৰ এগৰাকী পত্নী বা ল'ৰা ছোৱালী আছে He looked as if he could have lots and lots of grandchildren. আৰু তেওঁক দেখিলে এনেকুৱা লাগে যে তেওঁ বহুতো নাতি নাতিনী আছে তেওঁক দেখাৰ লগে লগে মনলৈ এই ভাৱ নাহে যে এই মানুহজনৰ এজন পত্নী এগৰাকী পত্নী বা ল'ৰা ছোৱালী আছে কিন্তু দেখিলে এনে ভাৱ হয় যে তেওঁ বহুতো নাতি নাতিনী আছে অৰ্থাৎ তেওঁ বয়স বহুত বেছি হৈছে As for my grandmother being young and pretty the thought was almost revolting আৰু মোৰ আইতাৰ ক্ষেত্ৰত এসময়ত গাভৰু আৰু ধুনিয়া হোৱা কথাটো প্ৰায় মানি ল'ব নোৱাৰা নিচিনা কথা বা যিটো কথাত মনটোৱে বিদ্ৰোহ কৰে মানি ল'বলৈ ইচ্ছা নকৰে বা নিবিচাৰে She often told us of the games she used to play as a child আৰু তেওঁ আমাক প্ৰায় সেই খেলসমূহৰ কথা কৈছিল যিসমূহ খেল তেওঁ লৰালি অৱস্থাত খেলিছিল বা শৈশৱত খেলিছিল আৰু সেই খেলসমূহ আমাক কৈছিল That seemed quite absurd and undignified on her part and we treated it like the fables of prophets she used to tell us আৰু আইতাই যিবিলাক খেলৰ কথা কৈছিল সেই খেলবিলাক আমি বুজি পোৱা নাছিলো আমাৰ ক্ষেত্ৰত মানে আচহুৱা আছিল আৰু সেইবিলাক আমি এই কাৰণে শুনিছিলো কাৰণ তেওঁ কোৱা সেই কথাবিলাক বা সেই খেলবিলাকৰ কথাবিলাক এই কাৰণে শুনিছিলো আমি কোনো প্ৰফেটৰ কোনো জ্ঞানী লোকৰ বা কোনো মহান ব্যক্তিৰ কাহিনী হিচাপে আমি শুনি ভাল পাইছিলো সেই কাৰণে আমি তেওঁৰ কথাবিলাক শুনি গৈছিলো She had always been short and fat and slightly bent আৰু তেওঁ একেদৰে সদায় শকত আছিল চাপৰ আছিল আৰু অলপ কোজা আছিল
Her face was a crisscross of wrinkles running from everywhere to everywhere. আৰু তেওঁ মুখমণ্ডলত বয়সৰ চাপ পৰিছিল তেওঁ মুখমণ্ডলৰ ছালবিলাক খুতুৰা পৰি গৈছিল কুচ খাই গৈছিল আৰু সেই আঁচবিলাক তেওঁ মুখমণ্ডলত অথালি পথালিকৈ ওৰ পৰা তলৈ আছিল Now we were certain she had always been as we had known her আৰু এতিয়া আমি নিশ্চিত হৈ পৰিছো যে আমি তেওঁক দেখাৰ দৰে আমি তেওঁক এতিয়া জনাৰ পৰা তেওঁ সেই একে বয়সতে আছে একেই স্তৰত আছে তেওঁ বয়স বৃদ্ধি পাইছে কিন্তু তেওঁ বয়সৰ বৃদ্ধিৰ লগে লগে তেওঁ চেহেৰাত সেই বয়স দেখিবলৈ পোৱা নাই কাৰণ 20 বছৰ আগত তেওঁ যেতিয়া বুঢ়ী যিটো বুঢ়া বয়স দেখা পোৱা গৈছিল সেই 20 বছৰৰ পাছতো সেই একেই চেহেৰাই দেখিবলৈ পোৱা গৈছে অৰ্থাৎ যেতিয়া মানুহৰ বয়স হয় এটা স্তৰত সেই মানুহজন বা সেই মানুহগৰাকী এনেকুৱা এটা ৰূপ লৈ তেওঁ আৰু বয়স বৃদ্ধি পালেও চেহেৰাৰ হলনি নঘটে Old, so terribly old that she could not have grown older and had stayed at the same age for 20 years. তেওঁ বৃদ্ধা হৈছিল ইমান ভয়ংকৰভাৱে বৃদ্ধা হৈছিল যে তেওঁ আৰু বৃদ্ধা হ'ব বা বয়স হ'ব নোৱাৰে আৰু সেই একেদৰে আমি দেখাৰ দৰে একে বয়সতে তেওঁ সেই 20 বছৰ দিন আছিল She could never have been pretty but she was always beautiful তেওঁ দেখিবলৈ ধুনিয়া নহয় কিন্তু তেওঁ আমাৰ কাৰণে সদায় মৰম লগা আছিল She hobbled about the house in spotless white with one hand resting on her waist to balance her stoop and the other telling the beads of her rosary কি কৈছে যে তেওঁ ঘৰটোৰ ভিতৰত একেবাৰে স্পটলেছ নিখুত বগা হৈ ইফালৰ পৰা হিফালে ঘূৰি ফুৰিছিল তেওঁ এখন হাত কঁকালত ৰাখিছিল কাৰণ তেওঁ নিজৰ শৰীৰটো ভাৰসাম্য ৰক্ষা কৰিব লগা হৈছিল যিহেতু তেওঁ পূজা হৈ আহিছিল আৰু আনখন হাতে তেওঁ কি কৰিছিল সেই জপমালাৰ ৰজাৰী মানে আছে জপমালা আৰু সেই জপমালাৰ গুটিবিলাক তেওঁ হিচাপ কৰি কৰি প্ৰাৰ্থনা কৰিছিল Her silver locks were scattered untidily over her pale puckered face and her lips constantly moved in inaudible prayers. কি কৈছে silver locks মানে যিবিলাক চুলিত কিছু মানে ব্ৰেডস ব্যৱহাৰ কৰে ব্ৰেডস মানে সৰু সৰু ক্লিপৰ টাইপৰ ব্ৰেডস আৰু কিছু মানে কি কৰে থুৰিয়া কাণফুলিৰ পৰিৱৰ্তে থুৰিয়া পিন্ধে বা কেৰুমনি থুৰিয়া বুলি কোৱা যিটো কাণত বৰ ডাঙৰ ডাঙৰ আগৰ না আইতাহতে পিন্ধিছিল সেইবিলাক কি হৈছিল সেই থুৰিয়া বিলাকে কাণৰ লতিবিলাক এই কাণৰ যিটো লতি হয় ইয়াৰলব এই ইয়াৰলবটো দীঘল কৰি পেলায় আৰু কি হয় যেতিয়া তেওঁ খোজ কাঢ়ে সেই চুলিত থকা যিবিলাক ব্ৰেডস আছিল বা যি কাণফুলি আছিল অৰ্থাৎ সেই থুৰিয়া জুৰে তেওঁ গালত ইফালৰ পৰা ইফালে কুবাই থাকে Yes, she was beautiful. হয় তেখেত ধুনিয়া আছিল She was like the winter landscape in the mountains. তেওঁ দেখাত ঠাণ্ডা দিনৰ পাহাৰীয়া এটা দৃশ্যৰ নিচিনা আছিল ঠাণ্ডা দিনত যেনেকৈ পাহাৰত বৰফ পৰে বা বৰফেৰে আবৃত হৈ থাকে পাহাৰবিলাক পৰ্বতবিলাক ঠিক তেনেকুৱা তেওঁ এটা দৃশ্য আছিল an expanse of pure white serenity breathing peace and contentment আৰু তেওঁ সম্পূৰ্ণ বগা হৈ আছিল বগা হৈ পৰিছিল কাৰণ তেওঁৰ গাৰ বৰণ বগা আছিল তেওঁৰ চুলি বগা আছিল তেওঁ পিন্ধা হাজজোৰো বগা আছিল কাৰণ কেলে বিধৰণে সাধাৰণতে আমাৰ হিন্দু সমাজত কি পিন্ধে বগা হাজ পিন্ধে গতিকে তেওঁ সম্পূৰ্ণ বগা আছিল আৰু সেই কাৰণে তেওঁ পাহাৰৰ বা পৰ্বতৰ সেই ঠাণ্ডা দিনৰ যেতিয়া বৰফ পৰে বৰফৰ সেই যিটো ল্যান্ডস্কেপ আমি চকুৰে দেখিবলৈ পোৱা যিটো চকুৰে বহলকৈ বা যিমান দূৰলৈকে আমি দেখা পাওঁ সেইটোকে ল্যান্ডস্কেপ বুলি কোৱা হয় আৰু সেই পাহাৰৰ তেনেকুৱা এটা দৃশ্যৰ লগত তেওঁ তুলনা কৰা হৈছে আৰু তেওঁ অতি শান্তভাৱে আৰু আত্মসন্তুষ্টিৰে উখা নিখালৈ জীয়াই আছিল My grandmother and I were good friends. মোৰ আইতা আৰু মই আমি দুয়ো ভাল বন্ধু আছিলোঁ My parents left me with her when they went to live in the city and we were constantly together. আৰু যেতিয়া মোৰ মা দেউতা চহৰলৈ গৈছিল চহৰত কৰ্মসংস্থাপনৰ ক্ষেত্ৰত যেতিয়া গৈছিল আৰু তেওঁলোকে চহৰত থিতাপি নোলোৱালৈকে আইতা আৰু মই গাঁৱত একেলগে বাস কৰিছিলোঁ আমি একেৰাহে আছিলোঁ She used to wake me up in the morning and get me ready for school. আৰু ৰাতিপুৱা তেওঁ মোক জগাই দিছিল আৰু তেওঁ
মোক স্কুলৰ কাৰণে প্ৰস্তুত কৰিছিল She said her morning prayer in a monotonous sing-song while she bathed and dressed me in the hope that I would listen and get to know it by heart. আৰু ৰাতিপুৱা তেওঁ মোক জগাই দিয়াৰ পাছত তেওঁ যেতিয়া মোক গা ধুৱাইছিল বা তেওঁ মোক স্কুলৰ কাৰণে প্ৰস্তুত কৰাইছিল তেওঁ মোক কাপোৰ কানি পিন্ধাইছিল সেই সময়ত তেওঁ এটা মনোটনাছ সিং সংগত মানে অৰ্থাৎ এটা প্ৰাৰ্থনা কৰিছিল যেটো এটা হুৰিয়া মাতত প্ৰাৰ্থনা কৰিছিল আৰু এই আখাত কৰিছিল যাতে সেইবিলাক শুনি শুনি মোৰ যাতে মুখস্থ হয় বা মই সেইবিলাক বুজি লওঁ I listened because I loved her voice but never bothered to learn it মই সেইবিলাক শুনিছিলো কাৰণ মই তেওঁৰ কণ্ঠস্বৰ ভাল পাইছিলো কিন্তু কেতিয়াও মই চেষ্টা কৰা নাছিলো বা চিন্তা কৰা নাছিলো যে সেইবিলাক মই জানিব লাগে Then she would fetch my wooden slate which she had already washed and plastered with yellow chalk, a tiny earthen ink pot and a red pen, tie them all in a bundle and hand it to me. আৰু তাৰ পাছত তেওঁ ইতিমধ্যে সাফা কৰি ধুই সাফা কৰি হালধীয়া চক মাটিৰে লিপি সেই কাঠৰ স্লেটখন লগতে এটা সৰু চিয়াঁহী দুৱাত আৰু এটা ৰঙা কলম একেলগে মথা বান্ধি মোৰ হাতত তুলি দিছিল After a breakfast of thick stale chapati with a little bread and sugar spread on it, we went to school. আৰু ৰাতিপুৱা আমি আগদিনাখনে বনাই থোৱা ৰুটিৰ ব্ৰেকফাষ্ট কৰি আমি কি কৈছিলো ৰুটিৰ ওপৰত অলপ মাখন আৰু চেনি ছটিয়াই লৈছিলো আৰু সেই ব্ৰেকফাষ্ট কৰি ৰাতিপুৱাৰ জলপান মানে লঘু আহাৰ আমি খাই স্কুললৈ বুলি ৰাওনা হৈছিলো She carried several stale chapatis with her for the village dogs. আৰু তেখেতে গাঁৱৰ কুকুৰবিলাকৰ কাৰণে কেইবাটাও আগদিনাখনৰ ৰুটি কঢ়িয়ে লগত লৈ গৈছিল My grandmother always went to school with me because the school was attached to the temple. আৰু মোৰ আইতাই সদায় মোৰ লগত স্কুললৈ গৈছিল কাৰণ মোৰ স্কুলখন গাঁৱৰ মন্দিৰৰ লগত সংলগ্ন আছিল The priest taught us the alphabet and the morning prayer. আৰু পুৰোহিতে আমাক সেই বৰ্ণমালা আৰু ৰাতিপুৱাৰ প্ৰাৰ্থনা শিকাইছিল While the children sat in rows on either side of the veranda singing the alphabet or the prayer in a chorus, my grandmother sat inside reading the scriptures. আৰু যি সময়ত লৰা ছোৱালীবিলাকে বাৰান্দাৰ দুই কাষে বহি সেই alphabet বিলাক অৰ্থাৎ সেই বৰ্ণমালা আৰু সেই প্ৰাৰ্থনা বিলাক একে স্বৰতে গাইছিল বা আওৰাইছিল সেই সময়ত আইতাই ভিতৰত বহি সেই পুৰণি লিপি বিলাক অধ্যয়ন কৰিছিল বা পঢ়িছিল When we had both finished we would walk back together আৰু যেতিয়া আমি দুয়ো আমাৰ পঢ়া শেষ কৰো অৰ্থাৎ আমাৰ স্কুল ছুটি হয় আৰু আমি দুয়ো একেলগে ঘৰলৈ বুলি উভতো This time the village dogs would meet us at the temple door. আৰু এইবাৰ অৰ্থাৎ ঘূৰি অহাৰ সময়ত গাঁৱৰ যিবিলাক কুকুৰ আছে সেই কুকুৰবিলাকে আহি আমাৰ মন্দিৰৰ দুৱাৰৰ সন্মুখতে আমাক লগ কৰেহি They followed us to our home growling and fighting with each other for the chapatis we threw to them. আৰু আমি সিহঁতলৈ দলিয়াই দিয়া ৰুটিবিলাকৰ কাৰণে ইটোৱে সিটোৰ লগত কাজিয়া কৰি গজু ভকি সিহঁত আমাৰ ঘৰলৈকে আমাৰ পিছে পিছে ওলাই গৈ When my parents were comfortably settled in the city, they sent for us. যেতিয়া মোৰ মা দেউতা চহৰত ভালকৈ ঠিতাপি লৈছিল বা ল'ব পাৰিছিল তেতিয়া তেওঁলোকে আমাক মতাই পঠাইছিল অৰ্থাৎ খুশৱন্ত সিং আৰু খুশৱন্ত সিঙৰ আইতাকক সেই চহৰৰ ঘৰলৈ মাতি পঠাইছিল That was a turning point in our friendship. আৰু আমাৰ বন্ধুত্বৰ মাজত হেয়াই এক পৰিস্থিতিৰ হলনি ঘটিছিল বা আমাৰ বন্ধুত্বৰ মাজত এটা ফাক সৃষ্টি হৈছিল গ্যাপ সৃষ্টি হৈছিল Although we shared the same room, my grandmother no longer came to school with me. যদিও আমি একেটা ঘৰতে অৰ্থাৎ একেটা কোঠাতে বাস কৰিছিলো আইতা আৰু মই একেটা ৰুমতে আছিলো তথাপিতো কি হৈছিল আইতা আৰু মোৰ মাজত কি হৈছিল বন্ধুত্বৰ মাজত এটা গ্যাপ আহিছিল আৰু আইতাই মোক সেই চহৰৰ স্কুলত থবলৈ অহা নাছিল Although এটো হৈ গল I used to go to an English school in a motor bus. আৰু মই এখন ইংৰাজী মাধ্যমৰ স্কুললৈ এখন মটৰ বাছত যাবলৈ লৈছিলো There were no dogs in the street and she took to feeding sparrows in the courtyard of our city house. আৰু চহৰত যেহেতু কুকুৰ পাবলৈ নাছিল সেই কাৰণে আইতাই আমাৰ চহৰৰ ঘৰটোৰ বাৰান্দাতে যিবিলাক ঘৰচিৰিকা চৰাই বা ঘনচিৰিকা চৰাই
ফুৰিবলৈ আহে বা পঢ়েহি সেইবিলাকক খুৱাবলৈ আৰম্ভ কৰিলে As the years roll by, we saw less of each other. আৰু যেনেকৈ বছৰ পাৰ কৰিবলৈ আৰম্ভ কৰিলে আমি ইজনে সিজনক খুব কম দেখা সাক্ষাৎ হ'বলৈ ধৰিলো For some time, she continued to wake me up and get me ready for school. কিছু সময় ধৰি বা কিছু দিন ধৰি তেওঁ মোক প্ৰথম অৱস্থাত ৰাতিপুৱা জগাই দিছিল আৰু স্কুলৰ কাৰণে হাজু কৰি দিছিল প্ৰস্তুত কৰি দিছিল When I came back, she would ask me what the teacher had taught me. আৰু যেতিয়া মই স্কুলৰ পৰা ঘূৰি আহিছিল তেতিয়া তেওঁ মোক খুধে যে স্কুলত মোক শিক্ষকে কি শিকালে I would tell her English words and little things of Western science and learning, the law of gravity, Archimedes' principle, the world being round, etc. আৰু মই তেওঁক কিছুমান ইংৰাজী শব্দ কৈছিলোঁ পশ্চিমীয়া বিজ্ঞান আৰু শিক্ষণৰ বিষয়ে কৈছিলোঁ আমাৰ যি ল অফ গ্ৰেভিটি মধ্যাকৰ্ষণ শক্তিৰ কথা কৈছিলোঁ আৰ্কিমিডিজৰ সূত্ৰৰ কথা কৈছিলোঁ আৰু পৃথিৱীখন যে ঘূৰণি ইত্যাদি কথাবিলাক কৈছিলোঁ This made her unhappy. এই কথাবিলাকে তেওঁক বৰ নিৰাশ কৰিছিল She could not help me with my lessons. তেওঁ মোৰ পাঠবিলাকত সহায় কৰিব নোৱাৰা হ'ল She did not believe in the things they taught at the English school and was distressed that there was no teaching about God and scriptures. আৰু তেওঁ সেই ইংৰাজী মাধ্যমৰ স্কুলখনত যিবিলাক কথা শিকোৱা হৈছিল সেইবিলাক তেওঁ বিশ্বাস কৰা নাছিল আৰু তেওঁ এই কাৰণে দুখ কৰিছিল তেওঁ এই কাৰণে চিন্তিত হৈছিল যে সেই ইংৰাজী মাধ্যমৰ স্কুলখনত ভগৱানৰ কোনো চৰ্চন নাছিল ভগৱানৰ কথা তেওঁ কোৱা হোৱা নাছিল আৰু লগতে কোনো ধৰণৰ পুৰণি লিপিৰ কথা বা লিপি পঢ়োৱা নাছিল One day I announced that we were being given music lessons আৰু এদিন আহি মই ঘৰত ঘোষণা কৰিলো কলো যে আমাক স্কুলত মিউজিক অৰ্থাৎ সুৰৰ পাঠ দিয়া হ'ব She was very disturbed আৰু কথাষাৰ শুনাৰ লগে লগে তেওঁ বৰ অসন্তোষ হ'ল To her, music had lewd associations. তেখেতৰ মতে সুৰ বা গান গাবৰ কাৰণে এছ'চিয়েশ্যন আছে ইয়াৰ কাৰণে বিশেষ মানুহ আছে এইবিলাক সাধাৰণ মানুহৰ কাম নহয় তেখেতৰ মতে It was the monopoly of harlots and beggars and not meant for gentle folk. কি কৈছে তেখেতৰ মতে গান গোৱাটো যিসকল গায়ক গায়িকা বা যিসকল মগনীয়া মানে ভিক্ষাৰী তেওঁলোকৰহে কাম সাধাৰণ মানুহৰ সাধাৰণ জনতাৰ গান গোৱা কাম নহয় She said nothing but her silence meant disapproval. অৱশ্যে তেওঁ সেই বিষয়ে গানৰ পাঠ দিয়াৰ বিষয়ে তেওঁ একো নকলে কিন্তু তেওঁ মনতাই তেওঁ নীৰৱতাই সকলো প্ৰমাণ কৰি দিলে যে তেওঁ এই কথাটো তেওঁ এপ্ৰুভ কৰা নাই বা তেওঁ হেতু সন্মতি জনোৱা নাই She rarely talked to me after that. আৰু তাৰ পিছৰে পৰা তেওঁ খুব কাটচিটহে মোৰ লগত কথা পাতিছিল When I went up to university, যেতিয়া মই বিশ্ববিদ্যালয়লৈ গৈছিলো, I was given a room of my own. মোক নিজাকৈ এটা কোঠা দিয়া হৈছিল The common link of friendship was snapped. আৰু আমাৰ মাজত যি সাধাৰণ বন্ধুত্বৰ এনাজৰি আছিল সেই এনাজৰি ছিঙি পৰিছিল My grandmother accepted her seclusion with resignation. আৰু মোৰ আইতাই তেওঁ যে অকলশৰীয়া হৈ পৰিছে এই কথাটো তেওঁ স্বীকাৰ কৰি লৈছিল তেওঁ মানি লৈছিল She rarely left her spinning wheel to talk to anyone. আৰু তেওঁ খুব কাটচিটহে তেওঁ সেই হুতা কটা জটৰটোৰ ওচৰৰ পৰা উঠি আহি কাৰোবাৰ লগত কথা পাতিছিল বা কথা পাতিবলৈ উঠি আহিছিল From sunrise to sunset, she sat by her wheel spinning and reciting prayers. সূৰ্যোদয়ৰ পৰা সূৰ্যাস্তলৈকে তেওঁ সেই জটৰৰ কাষতে বহি তেওঁ সেই হুতা কাটিছিল আৰু প্ৰাৰ্থনা কৰিছিল Only in the afternoon, she relaxed for a while to feed the sparrows. আৰু সন্ধিয়া আগে আগে অৰ্থাৎ পাছবেলালৈ খন্তেকৰ কাৰণে তেওঁ জিৰণি লৈছিল তেওঁ অলপ আৰাম কৰিছিল আৰু সেই সময়ত তেওঁ সেই ঘনচিৰিকা চৰাইবিলাকক খাবলৈ দিছিল While she sat in the veranda breaking the bread into little bits, hundreds of birds
collected round her, creating a veritable bedlam of syruppings. আৰু যেতিয়া তেওঁ বাৰান্দাত বহি ব্ৰেড বিলাক তেওঁ চৰাইলৈ যি ব্ৰেড আনে খাবলৈ সেই ব্ৰেড বিলাক ভাঙি গুৰি কৰি দি থাকোতে হাজাৰ হাজাৰ মানে খ খ চৰাই আহি গোট খাই আহি আৰু সকলোৱে লগ লাগি এটা বেলেগ পৰিবেশৰ সৃষ্টি কৰি দিয়ে সকলোৱে হুলস্থুলি এটা পৰিবেশ চৰাই চিৰিকটিয়ে ভৰপুৰ এটা পৰিবেশ সৃষ্টি কৰে Some came and perched on her legs কিছুমান আহি তেখেতৰ ভৰিত উঠিছিল Others on her shoulders কিছুমান আহি তেওঁ কান্ধত উঠিছিল Some even sat on her head আৰু কিছুমান আহি আনকি তেওঁ মূৰতো উঠিছিল She smiled but never shook them away আৰু যেতিয়া সেই চৰাইবিলাক তেওঁৰ ভৰিয়ে হাতে উঠে বা মূৰত উঠে তেওঁ হাঁহি মাৰে কিন্তু সিহঁতক খেদি নিদিয়ে It used to be the happiest half hour of the day for her আৰু সেই সময়খন তেওঁৰ কাৰণে দিনটোৰ ভিতৰত আটাইতকৈ সুখৰ সময় হৈ পৰে দিনটোৰ ভিতৰৰ সেই আধা ঘণ্টা সময়টোৱে তেওঁৰ কাৰণে অতি প্ৰিয় সময় বা আনন্দৰ সময় When I decided to go abroad for further studies যেতিয়া মই বিদেশলৈ আৰু অধ্যয়ন কৰিবলৈ উচ্চ শিক্ষা লবলৈ সিদ্ধান্ত ললো I was sure my grandmother would be upset মই নিশ্চিত হৈ পৰিছিলো যে এই কথা শুনাৰ লগে লগে আইতা নিশ্চয় upset হৈ পৰিব বা চিন্তিত হৈ পৰিব I would be away for 5 years and at her age one could never tell মই 5 বছৰৰ কাৰণে আঁতৰি থাকিম আৰু তেনেকুৱা এটা বয়সৰ সময়ত কোনেও নাজানে কেতিয়া কি ঘটিব পাৰে অৰ্থাৎ খসৱান সিং যেতিয়া বিদেশলৈ পঢ়িবলৈ যোৱাৰ সিদ্ধান্ত ললে তেওঁ এই ভয় হৈছিল যে তেওঁ সেই 5 বছৰৰ কাৰণে বিদেশত আঁতৰি থাকিব আৰু সেই 5 বছৰৰ ভিতৰত যদি আইতাকৰ মৃত্যু হয় তেওঁ হয়তো গম নাপাব পাৰে বা আইতাকৰ মৃত্যু হয় বুলি তেওঁ ভয় খাই আছিল My grandmother could কিন্তু মোৰ আইতা সেই 5 বছৰো জীয়াই থাকিল যেতিয়া খসৱান সিং বিদেশত গৈ পঢ়ি আছিল সেই 5 বছৰ আইতাক জীয়াই আছিল She was not even sentimental she came to leave me at the railway station but did not talk or show any emotion তেওঁ যেতিয়া কথাখাৰ গম পালে তেওঁ কোনো ধৰণৰ প্ৰতিক্ৰিয়া কৰা নাছিল তেওঁ কোনো ধৰণৰ আবেগ দেখুৱা নাছিল বৰঞ্চ তেওঁ নিজেই খসৱান সিংক ৰেলৱে ষ্টেচনত গৈ তেওঁক আগবঢ়াই থৈ আহিছিল আৰু আগবঢ়াবলৈ যাওঁতে তেওঁ কোনো ধৰণৰ কথা বতৰা পতা নাছিল আৰু তেওঁ কোনো আবেগ দেখুৱা নাছিল Her lips moved in prayers her mind was lost in prayer তেওঁৰ ওঠ জোৰে প্ৰাৰ্থনা কৰাত ব্যস্ত হৈ আছিল আৰু তেওঁৰ মন মগজু প্ৰাৰ্থনাতেই ব্যস্ত হৈ আছিল Her fingers were busy telling the beads of her rosary আৰু তেওঁ আঙুলিকেইটাও সেই জপমালাৰ গুটি হিচাপ কৰাত ব্যস্ত হৈ আছিল Silently she kissed my forehead and when I left I cherished the moist imprint as perhaps the last sign of physical contact between us আৰু তেওঁ মনে মনে মোৰ কপালত এটা চুমা আঁকি দিছিল আৰু যেতিয়া মই যাবলৈ ওলাইছিলো তেতিয়া মই অনুভৱ কৰিছিলো যে বুজ কৰো হেয়াই আইতা আৰু মোৰ মাজত অৰ্থাৎ আইতা আৰু খসৱান সিংৰ মাজত থকা শেষ শাৰীৰিক সম্পৰ্ক আছিল বা তেওঁলোকে শাৰীৰিকভাৱে ইজনে সিজনক দেখা পাইছিল বুলি তেওঁ ভাবি লৈছে But that was not so কিন্তু হেয়া নহল হেয়া তেওঁলোকৰ শেষ শাৰীৰিক সম্পৰ্ক বা শাৰীৰিকভাৱে দেখা দেখি শেষ নাছিল After 5 years I came back home and was met by her at the station 5 বছৰৰ পাছত মই ঘৰলৈ ঘূৰি আহিলো আৰু পুনৰ মই ৰেলৱে ষ্টেচনত তেওঁ লগ পালো তেওঁ মোক আদৰিবলৈ গৈছিল She did not look a day older আৰু তেওঁক দেখাত এদিনৰো বয়সীয়াল যেন লগা নাছিল She still had no time for words and while she clasped me in her arms I could hear her reciting her prayers আৰু সেইদিনাখনো আইতাৰ কথা পাতিবলৈ সময় নাছিল সেইদিনাখনো আইতা প্ৰাৰ্থনা কৰাত ব্যস্ত হৈ আছিল আৰু তেওঁ মোক মোৰ বাহুত তেওঁ থাপ মাৰি ধৰি
লৈছিল আৰু তেতিয়া মই অস্পষ্ট মাতত শুনিবলৈ পাইছিলোঁ তেতিয়াও তেওঁ প্ৰাৰ্থনাত ব্যস্ত হৈ আছিল Even on the first day of my arrival, her happiest moment with her sparrows, whom she fed longer and with frivolous rebukes. আনকি ঘৰলৈ ঘূৰি অহা প্ৰথম দিনটোতো তেওঁৰ কাৰণে আটাইতকৈ সুখৰ সময় সেইকণ আছিল যিকণ সময় তেওঁ সেই ঘৰ চিৰিকা চৰাইবিলাকক খাবলৈ দিছিল আৰু সেইদিনাখন তেওঁ অলপ বেছি পৰলৈকে অৰ্থাৎ সাধাৰণ দিনতকৈ বা আন দিনতকৈ সেইদিনাখন তেওঁ চৰাইবোৰৰ লগত বেছি সময় কটাইছিল আৰু লগতে সিহঁতক মৰমেৰে গালি পাৰিছিল In the evening, a change came over her. She did not pray. সন্ধিয়ালৈ তেওঁৰ এটা পৰিৱৰ্তন ঘটিল সেইদিনাখন তেওঁ প্ৰাৰ্থনা নকৰিলে She collected the women of her neighborhood, got an old drum and started to sing. সেইদিনাখন তেওঁ প্ৰাৰ্থনা নকৰিলে সেইদিনাখন তেওঁ কি কৰিলে চুবুৰীৰ যিসকল মহিলা আছিল তেওঁলোকক গোট খুৱালে আৰু এটা পুৰণি ড্ৰাম লৈ আহিলে ড্ৰাম বুলি কওঁতে আমাৰ অসমীয়াত ঢোল বা দবা বুজাব কিন্তু যেহেতু এটা শিখ পৰিয়ালৰ মানুহৰ কথা কোৱা হৈছে তো শিখ সম্প্ৰদায়ৰ গতিকে তেওঁলোকে সাধাৰণতে ডাফালি ইউজ কৰে যিটো ঘূৰণীয়া হয় আৰু এটা সাইডে চামৰা থাকে বা বজাবৰ কাৰণে এটা সাইডে চামৰা থাকে এইটো কোৱা ডাফালি আৰু তেওঁ এখন ডাফালি মই ডাফালি বুলিয়ে কৈছোঁ তেওঁ যদি ইয়াৰ কিবা প্ৰপাৰ নেম আছে তোমালোকে মোক কমেণ্টত জনাবা তো সেই ডাফালি আনিলে আৰু সেই ডাফালি বজাই তেওঁ গান গাবলৈ আৰম্ভ কৰিলে For several hours she thumped the sizzling skins of the dilapidated drum and sang of the homecoming of the warriors. আৰু তেওঁ কেইবা ঘণ্টা ধৰি সেই পুৰণি ডাফালিখনৰ চামৰাত কুবাই চামৰা বজাই তেওঁ ঘৰলৈ যেতিয়া যুদ্ধৰ পৰা বা কোনো যোদ্ধা বা বীৰ যেতিয়া ঘূৰি আহে তেওঁলোকৰ হোমকামিং মানে ঘৰলৈ আদৰণি জনোৱা যিবিলাক গীত আছিল সেই গীতবিলাক তেওঁ গাইছিল We had to persuade her to avoid overstraining আৰু তেওঁক আমি বাধা দিব লগা হৈছিল কিহৰ কাৰণে যে তাতে তেওঁ বেছি overstrained হৈ নাযায় বা বেছি ভাগৰুৱা হৈ নপৰে That was the first time since I had known her that she did not pray আৰু হেয়া আছিল প্ৰথমবাৰৰ কাৰণে যি মই জনাৰ মতে প্ৰথমবাৰৰ কাৰণে তেওঁ প্ৰাৰ্থনা কৰা নাছিল The next morning she was taken ill আৰু ইদিনাখন ৰাতিপুৱা তেওঁ নৰিয়াত পৰিল ইদিনাখন ৰাতিপুৱা তেওঁ অসুখ হ'ল It was a mild fever and the doctor told us that it would go আৰু হেয়া এক মজলীয়া জ্বৰ আছিল বা মধ্যমীয়া জ্বৰ আছিল আৰু চিকিৎসকে কৈছিল যে হেতু অতি সোনকালে নাইকিয়া হৈ যাব বা ভাল হৈ যাব But my grandmother thought differently কিন্তু মোৰ আইতাই কথাটো অলপ বেলেগ ধৰণে ভাবিলে She told us that her end was near তেওঁ আমাক কৈছিল যে তেখেতৰ শেষ ওচৰ পাইছে বা শেষ সমু চাপি আহিছে She said that since only a few hours before the close of the last chapter of our life she had omitted to pray she was not going to waste any more time talking to us কি কৈছে যে তেওঁ জীৱনৰ শেষ পাতখিলাৰ মাত্ৰ কেই ঘণ্টামান সময় আছে যি কেই ঘণ্টা সময় তেওঁ কথা পাতি নষ্ট কৰিব বিচৰা নাই তেওঁ সেই সময়কনো বা সেই কেই ঘণ্টা সময় তেওঁ প্ৰাৰ্থনা কৰিব বিচাৰিছে We protested আমি প্ৰতিবাদ কৰিছিলো but she ignored our protest কিন্তু তেওঁ আমাৰ প্ৰতিবাদক আওকাণ কৰিছিল তেওঁ আমাৰ প্ৰতিবাদত গুৰুত্ব নিদিলে She lay peacefully in bed praying and telling her beads আৰু তেওঁ শান্তিপূৰ্ণভাৱে বিছনাত শুই আছিল দীঘলি পৰি আছিল আৰু তেওঁ প্ৰাৰ্থনা কৰি থকাৰ লগতে সেই জপমালাৰ কুটিসমূহ তেওঁ হিচাপ কৰি আছিল Even before we could suspect her lips stopped moving and the rosary fell from her lifeless fingers আমি সন্দেহ কৰাৰ আগতে তেওঁ উঠজোৰ লৰচৰ কৰিবলৈ বন্ধ হৈ গৈছিল আৰু তেওঁৰ জীৱন থকা সেই আঙুলি কেইটাৰ পৰা জপমালাডাল সৰি পৰিছিল A peaceful pallor spread on her face and we knew that she was dead আৰু তেওঁৰ মুখমণ্ডলত এক শান্তিপূৰ্ণ দৃশ্যই ভাহি আছিল তেওঁ মুখখন শান্ত হৈ পৰিছিল হেতা পৰি গৈছিল আৰু আমি গম পাইছিলো যে তেখেত ইতিমধ্যে
মৃত্যু হৈছে বা তেখেতৰ মৃত্যু হৈছে we lifted her off the bed as is customary laid her on the ground and covered her with a red shroud আৰু আমাৰ পৰম্পৰাৰ মতে ৰীতি-নীতিৰ মতে তেওঁক বিছনাৰ পৰা নমাই মাটি লৈ আহিছিল আৰু এখন ৰঙা কাপোৰেৰে শ্ৰাউড মানে হৈছে মুখ ঢকা কাপোৰ ৰঙা মুখ ঢকা কাপোৰে তেওঁ ঢাকি দিছিল After a few hours of mourning we left her alone to make arrangements for her funeral আৰু কেই ঘণ্টা মান আমি দুখ কৰাৰ পাছত কন্দাকটা কৰাৰ পাছত আমি তেওঁক অকলে এৰি তেওঁ শেষকৃত্য সম্পন্ন কৰিবলৈ অৰ্থাৎ তেওঁক কবৰ দিবলৈ বা তেওঁৰ শেষ যিখিনি কাম সেইখিনি কৰিবৰ কাৰণে বন্দবস্ত কৰিবৰ কাৰণে অকলহৰে এৰি কুচি আহিছিল In the evening we went to her room with a crude stretcher to take her to be cremated আৰু সন্ধিয়ালৈ আমি এখন হাঙি লৈ গৈছিল সাঙি লৈ গৈছিল তেওঁক খৰি দিবৰ কাৰণে বা কবৰ দিবৰ কাৰণে বুলি নিবলৈ আৰু তেতিয়া কি ঘটিছিল The sun was setting and had lit her room and veranda with a blaze of golden light আৰু ইতিমধ্যে কি হৈছিল সেই সময়ত সূৰ্যৰ অস্ত গৈছিল আৰু সূৰ্যৰ সেই সময়ৰ ৰং মানে যেটো ৰঙা পোহৰে বা সোণালী পোহৰে তেওঁ গোটেই বাৰান্দাখন আৰু কোঠাটো সোণালী পোহৰেৰে উজ্জ্বলাই তুলিছিল We stopped halfway in the courtyard আৰু চতালৰ আধাতে আমি ৰৈ গৈছিল কিয় ৰৈ গৈছিল কথাটো হৈছে কি all over the veranda and in her room right up to where she lay dead and stiff wrapped in the red shroud thousands of sparrows sat scattered on the floor বাৰান্দাৰ পৰা সেই কোঠাটোলৈকে য'ত আইতাৰ মৃতদেহটো পৰি আছিল নিথৰ দেহটো ৰঙা কাপোৰে মেৰিয়াই থোৱা আছিল তালৈকে হাজাৰ হাজাৰ ঘন চিৰিকা চৰাই আহি বহি আছিল There was no chirping আৰু সেই ঘৰ চিৰিকা চৰাইবিলাকৰ মাজত কোনেও চিঞৰ বাখৰ কৰা নাছিল কোনেও এটা মাত মতা নাছিল We felt sorry for the birds and my mother fetched some bread for them চৰাইবিলাকক দেখি আমাৰ বেয়া লাগিছিল আৰু মোৰ মায়ে হিহতৰ কাৰণে অলপ ব্ৰেড লৈ আহিছিল She broke it into little crumbs the way my grandmother used to আৰু তেওঁ সেই ব্ৰেড বিলাক সৰু সৰু টুকুৰা কৰি সৰু সৰু গুৰি কৰি চৰাইবিলাকলৈ দলিয়াই দিছিল যি ধৰণে আইতাই দিয়ে The sparrows took no notice of the bread আৰু ঘৰ চিৰিকা চৰাইবিলাকে সেই ব্ৰেড বিলাকলৈ লক্ষ্য নকৰিল বা কোনেও ভ্ৰক্ষেপ নকৰিলে When we carried my grandmother's corpse off they flew away quietly যেতিয়া আমি আইতাৰ মৃতদেহটো কঢ়িয়াই লৈ গলো কৰ্পছ মানে মৃতদেহ আৰু যেতিয়া আইতাৰ মৃতদেহটো কঢ়িয়াই তাৰ পৰা লৈ গলো চৰাইবিলাকে তাৰ পৰা মনে মনে উৰি গুচি গল Next morning the sweeper swept the bread crumbs into the dustbin আৰু ইদিনাখন ৰাতিপুৱা সুইপাৰে চতাল হাৰুতে সেই ব্ৰেডৰ গুৰিবিলাক ব্ৰেডৰ টুকুৰাবিলাক হাৰি ডাষ্টবিনত পেলাই দিছিল ছাত্ৰ ছাত্ৰীসকল তো পাঠটো এয়া আছিল মই তোমালোকক লাইন বাই লাইন সুন্দৰভাৱে অসমীয়াত বুজাই দিলো যদি তোমালোকৰ কিবা কনফিউজন আছে ডাউট যদি আছে তোমালোকে মোক কমেন্ট কৰি জনাব পাৰা কমেন্ট বক্স খালি আছে আৰু যদি ভিডিও চাই ভাল লাগিলে লাইক কৰিবা শেয়াৰ কৰিবা আৰু যদি প্ৰথমবাৰৰ কাৰণে আছে চেনেলটো সাবস্ক্ৰাইব কৰিবা লাইকটো কিন্তু জৰুৰ কৰিবা কাৰণ মই ইমান গৰমত দেখিছা না ফেন নচলোৱাকৈ এই ৰুমত সোমাই তোমালোকৰ কাৰণে ভিডিও বনাই আছো ধন্যবাদ জয় অসম